মঙ্গলবাৰে অসমৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন 12 জিলাৰ 40টা সমষ্টিত হ'ব নিৰ্বাচন মানকাছৰ দক্ষিণ হালমৰা ধুবুৰী গৌৰীপুৰ গোলকগঞ্জ পশ্চিম বিলাখীপাৰা পূব বিলাখীপাৰা গোখাইগাঁও পূব কোকৰাঝাৰ পশ্চিম কোকৰাঝাৰ সিদলি বঙাইগাঁও বিজনী উত্তৰ অভয়াপুৰী দক্ষিণ অভয়াপুৰী দুধনৈ পূব গোৱালপাৰা পশ্চিম গোৱালপাৰা জলেশ্বৰ হৰভোগ ভৱানীপুৰ পাটাচাৰকুচি বৰপেটা জনিয়া বাঘপৰ সৰুক্ষেত্ৰী চেঙা বকো ছয়গাঁও পলাশবাৰী জালুকবাৰী দিছপুৰ পূব গুৱাহাটী পশ্চিম গুৱাহাটী হাজো তামোলপুৰ বৰক্ষেত্ৰী ধৰ্মপুৰ বৰমা চাপাতাৰীত অনুষ্ঠিত হ'ব নিৰ্বাচন এইবাৰ নিৰ্বাচনত মুঠ 337 প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব মুঠ ভোটাৰ হৈছে 79,19,641 জন ইয়াৰে পুৰুষ ভোটাৰ 40,11,539 আৰু মহিলা ভোটাৰ 39,07,963 তৃতীয় লিংগৰ ভোটাৰ আছে 139 গৰাকী মুঠ 11,401 ভোট কেন্দ্ৰত এইবাৰ নিৰ্বাচন অনুষ্ঠিত হৈছে এইবাৰ নিৰ্বাচনত পুৰুষ প্ৰাৰ্থী 312 গৰাকী আৰু মহিলা প্ৰাৰ্থী 25 গৰাকী এই নিৰ্বাচনত কেৱল মহিলাৰ দ্বাৰা পৰিচালিত ভোট কেন্দ্ৰ হৈছে 316টা সমগ্র নির্বাচনটো পরিচালনাৰ বাবে মুঠ 45,604 গৰাকী নির্বাচনী বিষয়া নিযুক্ত কৰা হৈছে চূড়ান্ত পৰ্যায়ত ভাগ্য নিৰ্ণয় হবলগা প্ৰাৰ্থীসকলৰ ভিতৰত আছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সিদ্ধাৰ্থ ভট্টাচাৰ্য চন্দ্ৰমোহন পাটোৱাৰী ফণী ফুকন চৌধুৰী প্ৰমীলা ৰাণী ব্ৰহ্ম চন্দন ব্ৰহ্ম ৰঞ্জিত কুমাৰ দাস অতুল বৰা ৰমেন্দ্ৰ নাৰায়ণ কলিতা সুমন হরিপ্রিয়া আর নবকুমার হরণিয়া নিউজ ডেস্ক রিপোর্ট DY365